নমস্কাৰ মই উৎপল পেছাদাৰী সহায়ৰ পৰিৱৰ্তে ব্ৰিজভূষণে বিচাৰিছিল যৌন অনুগ্ৰহ এনে 15টা যৌন নিৰ্যাতনৰ কাণ্ড সংঘটিত হৈছিল য'ত 10টা আছিল এনে স্পৰ্শ যাৰ দ্বাৰা শ্লীলতা হানি হৈছিল মহিলা মল্লযুঁজাৰুসকলৰ মহিলা খেলুৱৈসকলৰ স্তনৰ ওপৰেৰে হাত দৌৰিছিল ব্ৰিজভূষণৰ স্পৰ্শ কৰিছিল নাভি শাৰীৰিক সম্পৰ্ক ৰক্ষা কৰিবলৈ দেখুওৱা হৈছিল ভয় ধমকি মুঠ দুটা গোচৰ মহিলা মল্লযুঁজাৰুসকলে ৰুজু কৰিছে ভাৰতীয় ৰেচলিং ফেডাৰেশ্যনৰ প্ৰাক্তন সভাপতি তথা বিজেপি সাংসদ ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে প্ৰথমটো গোচৰ প্ৰাপ্তবয়স্ক মল্লযুঁজাৰুসকলৰ আৰু দ্বিতীয়টো গোচৰ এগৰাকী নাবালিকা খেলুৱৈৰ তাৰ পাছতো কাৰ আশীৰ্বাদ শিৰত লৈ মুকলি আকাশৰ তলত ব্ৰিজভূষণ চৰণ সিং খেলুৱৈসকলৰ ওপৰত কি যৌনৰ নিৰ্যাতন চলাইছিল ব্ৰিজভূষণে এফআইআৰত কি কি যৌন নিৰ্যাতনৰ অভিযোগ উত্থাপন কৰিছে মহিলা খেলুৱৈসকলে চাওক দি ক্ৰছ কাৰেণ্ট টেক প্ৰাপ্তবয়স্ক মল্লযুঁজাৰুসকলৰ অভিযোগ যে ব্ৰিজভূষণে তেওঁলোকৰ কেইবাবাৰো শ্লীলতা হানি কৰিছে অনুপযুক্তভাৱে তেওঁলোকক স্পৰ্শ কৰিছে আনকি শ্বাস প্ৰশ্বাস পৰীক্ষা কৰাৰ নামত খুলি পেলাইছিল তেওঁলোকৰ টি চাৰ্ট পৰ্যন্ত আৰু নাবালিকা খেলুৱৈগৰাকীৰ অভিযোগ যে তেওঁৰ সৈতে জোৰ কৰি ব্ৰিজভূষণে শাৰীৰিক সম্পৰ্ক ৰক্ষাৰ বাবে দাবী কৰিছিল আই পি চিৰ ধাৰা 354, 354A, 354D আৰু 34ৰ অধীনত ৰুজু হৈছে প্ৰথমটো গোচৰ যিয়ে এবছৰৰ পৰা 3 বছৰৰ শাস্তি প্ৰদান কৰে অপৰাধীক দ্বিতীয়টো গোচৰ ৰুজু হৈছে পক্সো আইনত নাবালিকাৰ পিতৃৰ অভিযোগৰ ওপৰত ভিত্তি কৰি দিয়া হৈছে এই গোচৰ য'ত 5ৰ পৰা 7 বছৰ পৰ্যন্ত কাৰাদণ্ড হ'ব পাৰে অপৰাধীৰ নাবালিকা খেলুৱৈগৰাকীৰ পিতৃৰ ভাষ্য যে তেওঁৰ কন্যাই এছিয়ান চেম্পিয়নশ্বিপত 62 কেজি ফ্ৰীষ্টাইলত স্বৰ্ণপদক লাভ কৰিছিল তাৰ পাছত 16 বছৰ বয়সত ঝাৰখণ্ডৰ ৰাঞ্চিত জুনিয়ৰ ৰেচলিং চেম্পিয়নশ্বিপত সোণৰ পদক লাভ কৰিছিল তেতিয়াই ব্ৰিজভূষণে তাইক জোৰ কৰি ব্ৰিজভূষণৰ কন্যাৰ সৈতে ফটো উঠিবৰ বাবে টানি লৈ যায় নাবালিকাগৰাকীক তাইৰ দুবাহুত ব্ৰিজভূষণে ইমানেই জোৰেৰে ধৰিছিল যে তাই নিজকে মুক্ত কৰিব পৰা নাছিল ফটো তোলাৰ অজুহাতত ব্ৰিজভূষণে তাইৰ কান্ধৰ তললৈ হাত নমাই নিয়ে ব্ৰিজভূষণে নাবালিকা খেলুৱৈগৰাকীক কয় যে তুমি মোক সমৰ্থন কৰা মই তোমাক সমৰ্থন কৰিম তেতিয়া নাবালিকা খেলুৱৈগৰাকীয়ে কয় যে মই নিজৰ শক্তিৰ বলেৰে ইমান দূৰ আহিলোঁ আৰু আগলৈও কঠোৰ পৰিশ্ৰম কৰি আগুৱাই যাম তেতিয়া ব্ৰিজভূষণে ভয় দেখুৱাই কয় যে এছিয়ান চেম্পিয়নশ্বিপৰ ট্ৰায়েল শীঘ্ৰেই অনুষ্ঠিত হ'বলৈ গৈ আছে তুমি যদি সহযোগিতা নকৰা তেনেহ'লে তুমি তাৰ পৰিণতি ভোগ কৰিব লাগিব ব্ৰিজভূষণে নাবালিকা খেলুৱৈগৰাকীক ঘৰলৈ আমন্ত্ৰণ জনালে তাই সেই সময়ত যথেষ্ট মানসিক চাপত পৰিছিল যে ব্ৰিজভূষণৰ দ্বাৰা তাইৰ খেলৰ কেৰিয়াৰ ধ্বংস হৈ যাব নেকি সেয়ে তাই ব্ৰিজভূষণক দেখা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে ব্ৰিজভূষণৰ ওচৰত উপস্থিত হোৱাৰ লগে লগে তাইক জোৰেৰে টানি নি শাৰীৰিক সম্পৰ্ক কৰিবলৈ চেষ্টা কৰে সেই সময়ত হতবাক হৈ পৰে নাবালিকাগৰাকী তাই কোনোমতে ব্ৰিজভূষণৰ কবলৰ পৰা মুক্ত হৈ ঘৰৰ দিশে উভতি যায় এছিয়ান চেম্পিয়নশ্বিপৰ ট্ৰায়েল অনুষ্ঠিত হৈছিল 2022 চনৰ মে' মাহত আৰু তাতেই ব্ৰিজভূষণে পূৰ্বে দি থোৱা ভাবুকি অনুসৰি নাবালিকা খেলুৱৈগৰাকীৰ প্ৰতি বৈষম্যমূলক আচৰণ কৰিছিল 2022 চনতে লক্ষ্ণৌত চলি থকা অনুশীলনৰ সময়তো নাবালিকা খেলুৱৈগৰাকীৰ ওচৰলৈ আহিছিল ব্ৰিজভূষণ ব্ৰিজভূষণে তাইক ব্যক্তিগতভাৱে দেখা কৰাৰ নিৰ্দেশ দিছিল কিন্তু তাই ব্ৰিজভূষণক বাৰে বাৰে বিৰক্ত কৰি নাথাকিবলৈ সকীয়াই দিছিল অন্য এগৰাকী খেলুৱৈৰ অভিযোগ যে ব্ৰিজভূষণৰ সৈতে অকলে মুখামুখি নহ'বৰ বাবে সকলো মহিলা খেলুৱৈয়ে নিজ নিজ কোঠাৰ পৰা ওলাই আহোঁতে দলবদ্ধভাৱে ওলাই আহে আন এগৰাকীৰ অভিযোগ যে আন্তঃৰাষ্ট্ৰীয় চেম্পিয়নশ্বিপৰ সময়ত হোটেলৰ ৰেষ্টুৰেণ্টৰ ডিনাৰ টেবুলত ব্ৰিজভূষণে তেওঁক স্পৰ্শ কৰিছিল ব্ৰিজভূষণৰ এই অপকৰ্মত গভীৰভাৱে মৰ্মাহত হৈছিল খেলুৱৈগৰাকী ফলত তেওঁ ভালকৈ খাব আৰু শুব পৰা নাছিল প্ৰতিযোগিতাসমূহতো ভালকৈ মনোনিৱেশ কৰিব পৰা নাছিল ভাৰততো এখন খেলৰ সময়ত অৰ্থাৎ 2 বছৰত 2খন আন্তৰ্জাতিক খেলত তেওঁক পুনৰ দিল্লীৰ ফেডাৰেশ্যন অফিচত অনুপযুক্তভাৱে স্পৰ্শ কৰাৰ কথা উল্লেখ কৰে অভিযোগকাৰীগৰাকীয়ে এই কথাও উল্লেখ কৰিছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে হোৱা বৈঠকতো তেওঁ বাৰে বাৰে সন্মুখীন হোৱা যৌন মানসিক আৰু শাৰীৰিক আঘাতৰ কথা উল্লেখ কৰিছিল অন্য এগৰাকী মহিলা খেলুৱৈয়ে কৰিছে চিকিৎসাৰ অজুহাতত শাৰীৰিক সম্পৰ্কৰ দাবী অভিযোগকাৰীয়ে কয় যে ব্ৰিজভূষণে প্ৰথমে তেওঁক এখন আন্তৰ্জাতিক চেম্পিয়নশ্বিপত যৌনৰ নিৰ্যাতন চলাইছিল য'ত ব্ৰিজভূষণে খেলুৱৈগৰাকীৰ টি চাৰ্ট খুলি পেলাইছিল আৰু শ্বাস প্ৰশ্বাস পৰীক্ষাৰ নামত তেওঁক অনুপযুক্তভাৱে স্পৰ্শ কৰিছিল অন্য এগৰাকী মহিলা খেলুৱৈৰ দাবী যে তেওঁ সেই চেম্পিয়নশ্বিপৰ সময়ত আঘাত পাইছিল আৰু ভাৰতলৈ অহাৰ পাছত তেওঁক ফেডাৰেশ্যনৰ অফিচলৈ মাতি পঠোৱা হৈছিল ব্ৰিজভূষণে তেওঁক প্ৰস্তাৱ দিছিল যে ফেডাৰেশ্যনে তেওঁৰ চিকিৎসাৰ খৰচ বহন কৰিবলৈ প্ৰস্তুত যদি তেওঁ ব্ৰিজভূষণৰ সৈতে শাৰীৰিক সম্পৰ্ক স্থাপন কৰে আনহাতে পূৰ্বে গঠিত তদন্ত কমিটিয়ে যেতিয়া ব্ৰিজভূষণক কেমেৰাৰ সন্মুখত হাজিৰ কৰোৱাইছিল তেতিয়া বাৰে বাৰে বন্ধ কৰি দিয়া হৈছিল কেমেৰাৰ ডিভাইচ যাতে তেওঁৰ বক্তব্যত খেলিমেলি কৰিব পৰা যায় এইসমূহ অভিযোগেৰে দুটাকৈ গোচৰ ৰুজু হৈছে ৰেচলিং ফেডাৰেশ্যনৰ প্ৰাক্তন সভাপতি ব্ৰিজভূষণ চৰণ সিঙৰ বিৰুদ্ধে কিন্তু তাৰ পাছতো কাৰ আশীৰ্বাদত এতিয়াও মুকলি আকাশৰ তলত ব্ৰিজভূষণ
জেলৰ পৰিৱৰ্তে নতুন সংসদ ভৱনৰ আসন শুৱনি কৰিব নেকি ব্ৰিজ ভূষণৰ দৰে বিজেপি সাংসদে।